কর্ম সংস্থাপনের টুপ দি দিল্লিত দেহ ব্যবসায় জড়িত করার চেষ্টা অসমৰ মহিলাক পাছে দেহ ব্যবসায়িক বাধা দিয়ার পাছতে লম্পতর দলে সংঘটিত করলে ভয়ঙ্কর কাণ্ড। দিল্লিত অসমৰ মহিলাক হত্যার চেষ্টা, অসৎকার্যত বাধা দিওতেই তিনি মহলার উপর দুর্বৃত্তই পেলাই দিলে মহিলাক। দিল্লির বাবু জগজীবন রাম হসপিটালত চিকিৎসাধীন হয়ে থাকা ভুক্তভোগীয়ে বর্ণনা করিলে চাকরির নামত প্রবঞ্চনার করুণ কাহিনী। আজি হয়েছিল উপর তিনতলার উপর মোক বেয়া কাম করবো দিয়েছিল। আচ্ছা, তো তারপর তুমি কেনকে পড়লা? মানুষটা মোক কিবা করে দিয়েছে, বামারি দিয়েছে উপরপরা। কর্মসংস্থাপনের টুপ দি ঢিকিয়াজুলির পর মহিলাক দিল্লিল নিছিল রঙাপুরার অজিত মুন্ডায়। কিন্তু কাম দিয়ার সলনি মহিলাক অজিতে তুলি দিলে এদল পিশাচর হাতত। দেহ ব্যবসায়ত জড়িত থাকা যুবক যুবতীয়ে আপত্তিজনক ফটো আর ভিডিও তোলার চেষ্টা করেছিল মহিলা। সেই কাণ্ডত বাধা দিওতেই একাংশ যুবতীয়ে তিনি মহলার তললৈ পেলাই দিলে অসমৰ মহিলাগৰাকী। অজিত নামৰ মানুহ এজনে ইয়ালে লৈ আহিছিল কামৰ প্ৰলোভন দেখুৱাই। যোৱা ৰাতি তেওঁক থাৰ্ড ফ্ল'ৰলৈ লৈ গৈছিল। থাৰ্ড ফ্ল'ৰলৈ লৈ গৈ এনেকৈ ভিডিঅ' বনাইছিল আৰু ফটো মানে ফটো ক্লিক কৰি আছিল, বেয়া কৰাবলৈ নিছিল ওপৰলৈ বুলি কৈছে থাৰ্ড ফ্ল'ৰত। তো কিয়কি তেওঁ এতিয়া অলৰেডি হস্পিটেলত আছে, তো গোটেইখিনি বহুত ক্লিয়াৰলি ক'ব পৰা নাই, কিন্তু তেওঁ এটাই বস্তু কৈছে যে মোক বেয়া কামত জড়িত কৰিবলৈ তেওঁলোকে বিচাৰিছিলে আৰু মই যিহেতু মানা কৰিলোঁ বেয়া কামত জড়িত হোৱাৰ পৰা, মোক থাৰ্ড ফ্ল'ৰৰ পৰা কোনোবা সহকৰ্মী কোনোবা লগত থকাই কোনোবা মহিলা এগৰাকীয়ে ধকা মাৰি দিছে বুলি কৈছে, গতিয়াই দিছে বুলি কৈছে ওপৰৰ পৰা, থাৰ্ড ফ্ল'ৰৰ পৰা কৰিলে তেখেত। ইতিমধ্যে দিল্লী আৰক্ষীয়ে উদ্ধাৰ কৰি বাবু জগজীৱন ৰাম হস্পিটেলত ভৰ্তি কৰাইছে মহিলাগৰাকী। ভুক্তভোগীৰ ভাষ্যৰ আধাৰত অভিযান চলাই দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেহ ব্যৱসায়ত জড়িত শম্ভু নামৰ যুৱকক। আৰু ইয়াত কোনোবা শম্ভু নামৰ মানুহ এজনক দিছে বুলি কৈছে, শম্ভু অলৰেডি পুলিচৰ কাষ্টডিতে আছে, পুলিচে কালিৰ পৰা ৰাখি থৈছে তেখেতক। আৰু অজিতৰ এতিয়ালৈকে আপোনাৰ একো গম পোৱা নাই অজিতৰ বিষয়ে, আৰু এতিয়া লোকেল অসমৰ পুলিচৰ লগত যোগাযোগ কৰা হৈছে, তেওঁলোকেও তথ্যখিনি পঠিওৱা হৈছে, FIR অলৰেডি ৰেজিষ্টাৰ হৈ গৈছে আৰু মহিলাগৰাকীৰ ট্ৰিটমেণ্ট চলি আছে। ঘৃতাশ্ৰী ভূঞা নাৰুলা নামৰ এই সমাজসেৱীগৰাকীৰ জৰিয়তে মূল অভিযুক্ত অজিত মুণ্ডাক বিচাৰি দিল্লী আৰক্ষী আৰম্ভ কৰিছে অভিযান। কৰ্মসংস্থাপনৰ প্ৰলোভন দি অসমৰ মহিলাক দেহ ব্যৱসায়ত জড়িত কৰাৰ চেষ্টা কৰা এটা দল অচিৰেই জালত পৰিব বুলি আশা কৰিছে দিল্লী আৰক্ষীয়ে। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। গোৱালপাৰাৰ ধূপধৰাত শিশু হত্যাকাৰী গ্ৰেপ্তাৰ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হাইদুল আলী নামৰ এটা শিশু হত্যাকাৰীক। হাঁচিবৰী গাঁৱৰ ন বছৰীয়া চাহিদুল আলীক হত্যা কৰাৰ অভিযোগ। দেওবাৰে পথাৰৰ মাজৰ নৈ কাষত উদ্ধাৰ হৈছিল ন বছৰীয়া চাহিদুল আলীৰ মৃতদেহ। সোমবাৰে শিশুটিৰ পৰিয়ালে থানাত দাখিল কৰিছিল এজাহাৰ। এজাহাৰৰ ভিত্তিত হাইদুল আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধূপধৰা সাপ্তাহিক বজাৰৰ পৰা গ্ৰেপ্তাৰ শ্বহীদুল আলী হত্যাকাৰী গ্ৰেপ্তাৰৰ পিছতে গাঁৱৰ ৰাইজৰ মাজত উত্তাল প্ৰতিবাদ। থানাৰ সন্মুখতে হত্যাকাৰীক ফাঁচীৰ দাবী ৰাইজৰ। গোৱালপাৰাত ধূপধৰাত শিশু হত্যাকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। এটি ন বছৰীয়া শিশুক হত্যা কৰিছিল এই হাইদুল আলীয়ে। হাঁচিবৰী গাঁৱৰ ন বছৰীয়া চাহিদুল আলীক হত্যা কৰাৰ অভিযোগ এই হাইদুল আলীৰ বিৰুদ্ধে। দেওবাৰে পথাৰৰ মাজত নৈ কাষত উদ্ধাৰ হৈছিল মৃতদেহ। তাৰপিছতে আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত তাত প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। আৰু ৰাইজৰ দাবী যে ফাঁচি দিব লাগে এই অভিযুক্তক। আৰক্ষীৰ জালত ইতিমধ্যে শিশু হত্যাকাৰী হাইদুল আলী পৰিছে। আৰু তাৰপিছতে এয়া আমি দেখুৱাইছোঁ ভিজুৱেলছ যিখিনি আছে, যে সন্মুখত এইদৰে ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে, তেওঁলোকৰ দাবী ফাঁচি কাঠত ওলমাব লাগে অভিযুক্ত। ন্যায় বিচাৰোঁ। যিজন দোষী ধৰ পাইছে সেই দোষীজনে উপযুক্ত শাস্তি পাওক, আমি সেই শাস্তি পাওঁতেই বিচাৰোঁ। ইয়াত যাতে কোনো খং খং নহয়, গতিকে খং খং নকৰাকৈ যাতে উচিত তদন্ত পায় আৰু দোষীজনে যাতে উচিত শাস্তি পায় সেইটোৱে আমি বিচাৰোঁ। আৰু এয়া দোষীয়ে উচিত শাস্তি পাওক, সেয়াই সকলোৱে বিচাৰিছে। ধূপধৰাত এই ঘটনা সংঘটিত হৈছে পথাৰৰ মাজত উদ্ধাৰ হৈছিল এটা ন বছৰীয়া শিশুৰ মৃতদেহ। আৰু হত্যাকাৰী এই হাইদুল আলী। হাইদুল আলীয়ে কি কাৰণত হত্যা কৰিলে সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই, কাৰণ থাকিব নিশ্চয়। গতিকে সেয়া আৰক্ষীয়ে সোধা পোছাৰ অন্তত জানিব পৰা যাব নে হাইদুল আলীৰ সৈতে কিবা পাৰিবাৰিক সংঘাত আছিলে পৰিয়ালটোৰ, সেইবোৰো আৰক্ষীৰ সোধা পোছাৰ অন্তত জানিব পৰা যাব। কিন্তু তাৰ পূৰ্বে শিশু হত্যাকাৰী গ্ৰেপ্তাৰ কৰাৰ পিছত এইদৰে আৰক্ষী চকীৰ সন্মুখত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে। এই মুহূৰ্তত আমি
সংযুক্ত হৈছো আমাৰ সাংবাদিক অৰূপ নাথৰ সৈতে। অৰূপে আমাক সবিশেষ জনাব। অৰূপ, হত্যাকাৰীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে, ৰাইজে কৈছে ফাঁচী কাঠত ওলমাব লাগে, উচিত শাস্তি দিব লাগে। এই গোটেই ঘটনাখিনি আৰম্ভণিৰে পৰা আপোনাৰ পৰা জানি। নিশ্চয়কৈ পাপৰি, যোৱা শনিবাৰ অৰ্থাৎ ১৯ মে দিনাখন স্কুললৈ গৈছিলে এগৰাকী ৯ বছৰীয়া শিশু, আৰু স্কুলৰ পৰা আহিয়ে আচলতে ঘৰত কিতাপখিনি থৈয়ে ঘৰৰ পৰা খেল সতীৰ্থহঁতে খেলিবৰ কাৰণে ওলাই গৈছিলে। আৰু তাৰ পিছৰে পৰা ১৯ তাৰিখৰ গোটেই ৰাতি খবৰ নাই, নিৰুদ্দেশ হৈ আছিলে। আৰু ১৯ তাৰিখৰ পৰা যেতিয়া এই শিশুটিৰ খবৰ নাছিলে, তাৰপিছত পৰিয়ালৰ লোকে মাক দেউতাকে বিচাৰ খোচাৰ আৰম্ভ কৰিলে, আৰু অন্তত আচলতে ২০ তাৰিখৰ বিয়লি হাঁচিবৰিৰে এখন নৈৰ কাষত যুৱক যিগৰাকী শিশু আছে, শিশুটিৰ আচলতে মৃতদেহ উদ্ধাৰ হৈছিলে। আৰু শিশুটিৰ মৃতদেহত ডিঙিত চেপি হত্যা কৰাৰ যি চিন, সেয়া স্পষ্ট হৈ আছিলে। আৰু তেতিয়া আচলতে স্থানীয় ৰাইজ, পৰিয়ালৰ লোক আৰু আৰক্ষীয়ে সন্দেহ কৰিছিল যে এয়া কোনো সাধাৰণ মৃত্যুৰ ঘটনা নহয়, এয়া এক হত্যাকাণ্ড সংঘটিত হ'ব পাৰিব। কিন্তু সেইখিনি সময়তে আৰক্ষীৰ সন্মুখত এক প্ৰশ্ন আহিছিলে, আচলতে ৯ বছৰীয়া শিশু কোনে হত্যা কৰিব পাৰে বা কি কাৰণত হত্যা কৰিব পাৰে, এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন আচলতে আৰক্ষীৰ সন্মুখলৈ আহিছিল। কিন্তু আৰক্ষীয়ে যেতিয়া তদন্ত আৰম্ভ কৰিলে, পৰিয়ালৰ লোকে যেতিয়া কিছুমান কথা কবলৈ আৰম্ভ কৰিলে, তেতিয়া আচলতে আৰক্ষীয়ে সমগ্ৰ তদন্তৰ অন্তত যোৱাকালি যি হত্যাকাৰী আছে হাইদুল আলীক আচলতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু সমগ্ৰ যি ঘটনা সংঘটিত হৈছিলে ধুপদৰা হাঁচিবৰি অঞ্চলত, হত্যাকাৰীৰ উদ্দেশ্য কি আছিলে, কিবা সোধা পোছা কৰাৰ পিছত ওলাইছে, আৰক্ষীয়ে কিবা জনাইছেনে এই সন্দৰ্ভত? হয় পাপৰি, আৰক্ষীয়ে ইতিমধ্যে স্পষ্টভাৱে আমাক একো জানিবলৈ দিয়া হোৱা নাই, যদিও আমি একটো খবৰ লাভ কৰিছো, আমি এক তথ্য লাভ কৰিছো কিয় কাৰণে এই হত্যাকাণ্ড সংঘটিত হ'ব পাৰে। আৰু সেয়া হৈছে আচলতে এই যি হাইদুল আলী যেমন হত্যাকাৰীজনৰ সৈতে যি শিশুটিৰ মৃত্যু হৈছিলে, হত্যা কৰা হৈছিলে, এই শিশুটিৰ পৰিয়ালৰ মাজত আছিলে এক পৰিয়াল কেন্দ্ৰিক সংঘাত আছিলে, আৰু সেই পৰিয়াল কেন্দ্ৰিক সংঘাতৰ ফলতে এই হত্যাকাণ্ড সংঘটিত হ'ব বুলি স্থানীয় ৰাইজে ধন্যবাদ জনাইছো। আৰু সেয়াই সন্দেহ কৰা হৈছে যে পাৰিবাৰিক কিছু কণ্ডল বা পৰিয়াল কেন্দ্ৰিক সংঘাতৰ ফলতে এটি কণমানি শিশুক লক্ষ্য কৰি লোৱা হ'ল, টাৰ্গেট কৰি লোৱা হ'ল, আৰু সেই শিশুটিক হত্যা কৰি পথাৰৰ মাজত পেলাই থৈ গ'ল। এতিয়া দোষীয়ে উচিত শাস্তি পাব লাগে, সেই দাবীৰে ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে। Text headlines আগবঢ়াইছে এভৰিডে মাছালা। সুগন্ধ, ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ ১০০% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জন। এভৰিডে মাছালা টেষ্টি হ'ব ভোজন। এভৰিডে স্পাইচেছ ১০০% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ, ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ ১০০% টেষ্ট। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মাছালা। জানে কৈ হবাটো কৈ বিৰতিৰ পাছত মহানগৰীত খোৱা পানীৰ নাটনি। বিভিন্ন স্থানত এটুপি পানীৰ বাবে এতিয়া মহানগৰবাসীয়ে হাহাকাৰ কৰিবলগীয়া হৈছে। চৰকাৰীভাৱে চলি থকা পানী যোগান ব্যৱস্থাও নিয়মীয়া নহয়। ইয়াৰ বিপৰীতে ব্যক্তিগতভাৱে একাংশই গাড়ী, অটো, ভেনেৰে পানী যোগান ধৰি আহিছে ৰাইজক। কিন্তু কেনে উৎসৰ পৰা পানী সংগ্ৰহ কৰা হয়, সেই উৎসসমূহ প্ৰশাসনৰ নিয়ম অনুসৰি চলি আছেনে, সেই সন্দৰ্ভত ২৮ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। বলেন ভট্টাচাৰ্য আমাৰ সৈতে আছে, প্ৰিয়ব্ৰতো আমাৰ সৈতে আছে। আমি প্ৰথমতে বলেন ভট্টাচাৰ্যৰ ওচৰলৈ যাম। বলেন, পানী নাইকিয়া হৈছে, প্ৰথম কথা হৈছে পানী নাইকিয়া হৈছে। আমি ইয়াৰ পূৰ্বেও বাতৰি দেখুৱাইছিলোঁ, জনাইছিলোঁ, সংগ্ৰহ কৰিছিলোঁ, আপোনালোকে কৰিছিলে যে কিছু উৎসৰ পৰা পানী অনা হয়, বিক্ৰী কৰা হয়, ঘৰে ঘৰে বিক্ৰী কৰা হয়। এতিয়া কথা হৈছে সেই উৎসসমূহ কি, সেয়া আপুনি এতিয়া জনাব বিচাৰিব। আমি আপোনাৰ ওচৰলৈ আহিছোঁ, পোনে পোনে আমি আপোনাৰ পৰা জানিম। পাপৰি, মই সেই স্থানটোৱে দেখুৱাব বিচাৰিছোঁ যি স্থানৰ পৰা আচলতে এইসমূহ পানী লৈ যোৱা হয়, বৰিং। আপোনাৰ দ্বাৰা হৈছে, আপুনি ইয়াৰ পৰা পানী নিয়ে নিশ্চয়? কিমান বছৰ মানে ইয়াৰ পৰা পানী নিয়ে আপুনি? ৪ বছৰমান হ'ল। কিমানকে আপোনাৰ পানী ১০০০ লিটাৰত কিমান দাম? ১০০০ লিটাৰত ৭০ টকা। ৭০ টকা। আপুনি ইয়াত কিনা মূল্য ৭০ টকা? কিনা মূল্য কিমানত বেচে আপুনি? ৩০০ টকা, ২৫০টকা, ৩০০-৪০০টকা। পাপৰি, আমি দেখুৱাইছোঁ যে ৩০০-৪০০টকাত তেখেতসকলে বিক্ৰী কৰে, তেখেতসকলে ৭০ টকাত পানী এই মুহূৰ্তত ইয়াৰ স্থানৰ পৰা কিনি লৈ যায়। আৰু যিসমূহ এই অবৈধ বৰিং, এইসমূহ অবৈধ বৰিঙে আচলতে এই স্থানৰ পৰা এইধৰণে তেখেতসকলৰ বাহনসমূহত পানী ভৰোৱা হয়, আৰু তাৰপিছত এখনৰ পিছত আনখনকৈ বাহনে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেখেতসকলে পানী যোগান ধৰি আহিছে। এতিয়া মূল বিষয়টো হৈছে যে ভূগৰ্ভৰ পৰা এইসমূহ স্থানে তেখেতসকলে পানী সংগ্ৰহ কৰে বা পানীসমূহ লৈ যায়,
বা আন এখন বাহন আমি লৈছোঁ দেখাবলৈ লৈছোঁ যে একেই স্থানত একেখন বাহনে ভাইটি কেই ট্ৰিপমান মৰা হয় ডেইলি আঠ ন টিপ ৰাতিপুৱা কিমান সময়ৰ পৰা ৰাতি কিমান সময়লৈকে ৰাতিপুৱা আপোনাৰ 6টা 7টাৰ পৰা কিমানকৈ লয় টকা এইটো মানে জাগা লয় আৰু ক'ৰবাত ওপৰত হ'লে ধৰক আপোনাৰ অলপ বেছি হয় 600-700-800 এনেকৈ হয় আৰু 2000 লিটাৰ হয় আমাৰ এইটো মানে সেইটো হিচাপেদি 600-700 এনেকৈ লোৱা যায় আৰু কিমান বছৰ মানে ইয়াত চলি আছে এনেকৈ এতিয়া মইতো নতুনকৈ আহিছোঁ লেকিন আপুনি বেলেগ গাড়ী আহিব আৰু সুধি ল'ব আপুনি ভালকৈ এইটো অৰ্থাৎ এই ধৰণে প্ৰক্ৰিয়া চলি আছে দাদা আপুনি ইয়াত গৰাকী নেকি ঘৰৰ আপুনি গৰাকী এইটো কি বৈধ নে অবৈধ বৈধ এইটো বৈধ কোনে অনুমতি দিছে আপোনালোকক কোনে অনুমতি দিছে জিএমচি জিএমচি অনুমতি দিছে কাগজ পত্ৰ ঠিকে আছে কাগজ পত্ৰ অকে আছে ডেইলি কিমানমান পানী বিকিব পাৰে আপোনালোকে ইয়াতে 15-20 গাড়ী 15-20 গাড়ী এখন দুখন গাড়ী আমাক ক'লে যে তেখেতসকলে 7-8 গাড়ী কেলে দুখন গাড়ী কিমান কেইখনমান গাড়ী ইয়াত সোমায় সেইটো ইয়াতে আমাৰ 3টা গাড়ী আছে ক'ৰবাত 4টা মাৰে ক'ৰবাত 3টা মাৰে ক'ৰবাত 5টা মাৰে আচ্ছা তাৰ মানে টোটেল 20-18-19 এনেকুৱা সদায় পানী যায় আছে গুৱাহাটীত জি এম চি অনুমতি দিয়ে জানো কেতিয়া দিছে আপোনালোকক হ'ল আজি 3 বছৰ কেতিয়াৰ পৰা চলাই আছে আপোনালোকে এতিয়া বৰিং কৰিছোঁ বৰিং চাফা কৰিছোঁ 1 বছৰ গেল 2 বছৰ পৰা বৰিং চলাই আছোঁ আচ্ছা কিমানকৈ টকা লয় আপোনালোকে এক গাড়ী আমি 100 টকাকৈ লওঁ আৰু একেতে বিক্ৰী কৰে 250-300 বেছি দূৰত গ'লে 400 আচ্ছা দিনটোত কিমানখন গাড়ী আহে বলেন দিনটোত কিমানখন গাড়ী আহে তেওঁ তালে তেখেতে দাবী কৰা অনুসৰি 3-4খনকৈ গাড়ী ইয়াৰ এই স্থানলৈকে আহে আৰু কিন্তু আমি যিসমূহ বাহন এই মুহূৰ্তত এই স্থানৰ পৰা বাহনে পানী লৈ যায় থাকিব মই প্ৰিয়ব্ৰতৰ ওচৰলৈ যাওঁ এতিয়া কথা হৈছে তেওঁলোকক অনুমতি প্ৰদান কৰা হৈছে কিন্তু কিয় অনুমতি প্ৰদান কৰা হৈছে এই উৎসসমূহৰ পৰা পানী ৰাইজক কিনি দিয়া হৈছে হয়তো উত্তৰ থাকিব পাৰে যে পানী নাই গুৱাহাটী মহানগৰীত সেইবাবে তেনেকুৱা ধৰণৰ অনুমতি দিয়া হৈছে সেইসমূহ ওচৰলৈও আমি যাম সেইবোৰ কথা আমি পাতিম প্ৰিয়ব্ৰত আপোনাৰ ওচৰলৈ এবাৰ আহিছোঁ আপুনি কোন ঠাইত আছে মই ফটাখিল আমবাৰীত আছোঁ বৰ্তমান সময়ত আৰু ফটাখিল আমবাৰী এটা কালি মন্দিৰৰ সমীপত কালি মন্দিৰ শ্মশানৰ সমীপত যিটো বৰিং আছে এই বৰিংটোৰ দৃশ্যাংশ আমি কিছুসময় পূৰ্বে দিছিলোঁ আৰু তাত পৰিৱেশসমূহ দেখাবলৈ চেষ্টা কৰিছিলোঁ আচলতে তাত দিনটোত প্ৰায় 50-70খন গাড়ী আহে আৰু যি 50-70খন গাড়ীত কেৱল এবাৰ নহয় 2-3বাৰ পৰ্যন্ত তাতে ৰিফিলিং কৰা হয় আৰু গুৱাহাটীৰ বিভিন্ন প্ৰান্তলৈ লৈ যোৱা হয় আৰু 50-70খন গাড়ী বুলি ক'লে আচলতে এনেধৰণৰ যে কেৱল সৰু অট' বা 7000 লিটাৰ টেংকি এনেধৰণৰ নহয় তাৰ ভিতৰত 14000 লিটাৰ গাড়ী আৰু 7000 লিটাৰ আৰু যিসমূহ সৰু বাহন আছে অৰ্থাৎ 700 লিটাৰৰ পৰা 1000 লিটাৰ বা 1200 লিটাৰ পৰ্যন্ত কঢ়িয়াব পৰা যিসমূহ বাহন আছে এনেবোৰ বাহনে তাত দিনটোত 2-3বাৰ পৰ্যন্ত ভৰাই বুলি জানিব পৰা গ'ল আৰু যিটো বৰিং চেণ্টাৰ আছে তাতে যিটো বৰিং চেণ্টাৰ আছে বৰিংটো প্ৰায় 6-7 বছৰ ধৰি তাতে এটা চলি আছে বুলি অতি বিস্ফোৰক মন্তব্য আমি জানিবলৈ পাইছিলোঁ এটা ভয়ংকৰ ঘটনা জানিব পাৰিছিলোঁ আচলতে এটা অবৈধকৈ চলাই থকা বৰিং কেনেধৰণে গুৱাহাটী মাজমজিয়া বুলিয়ে ক'ব লাগিব আচলতে ফটাখিল আমবাৰীৰ কালি মন্দিৰ শ্মশানৰ সমীপতে থকা এই বৰিংটো কেনেধৰণে আজিলৈকে জি এম চিৰ চকুত পৰা নাই বা বিভাগীয় কৰ্তৃপক্ষৰ চকুত পৰা নাই এইটো অতি গুৰুত্বপূৰ্ণ অতি গুৰুত্বপূৰ্ণ কথাটো আপুনি যেনেধৰণে কৈছে প্ৰিয়ব্ৰত মই বলেনৰ ওচৰলৈ আকৌ যাম কাৰণ বলেনে ইতিমধ্যে য'ত আছে তাত কিন্তু তেওঁলোকে কৈছে তেওঁলোকৰ বৈধ তেওঁলোকক জি এম চিয়ে অনুমতি দিছে গতিকে দুটা কথাৰে প্ৰশ্ন আছে আচলতে বহুত প্ৰশ্ন আছে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ তেওঁলোকক অনুমতি প্ৰদান কৰা হৈছে অৰ্থাৎ আপুনি ভাবেনে যে গুৱাহাটী মহানগৰীত তেনেকুৱা বহুত বৰিং আছে য'ত এই উৎসসমূহত অনুমতি প্ৰদান কৰা হৈছে জি এম চিয়ে অনুমতি দিছে কিন্তু কিয় দিছে পাপৰি জি এম চিয়ে অনুমতি দিয়া বুলি এই আশাৰত আমি এই মুহূৰ্তত স্পষ্টকৈ ক'ব নোৱাৰোঁ কাৰণ দেখিব পোৱা গৈছে জি এম চিয়ে অনুমতি দিয়া এই মুহূৰ্তলৈকে গুৱাহাটী পৌৰ নিগমৰ অধীনত কোনো স্থানতে তেখেতসকলৰ অনুমতি নাই কিন্তু ঘৰৰ গৰাকীসমূহে সময়ে সময়ে দাবী কৰে যে তেখেতসকলে অনুমতি লাভ কৰিছে কিন্তু সেই অনুমতি প্ৰক্ৰিয়াৰ্থত কি অৰ্থত লাভ কৰিছে আপুনি ঘৰৰ গৰাকী চাগে কেইলি কিমানমানকৈ বিকি আছে আপোনালোকে বেছি নাযায় আমাৰ পানীয়েতো ওলাব লাগিব না ইমান পানীয়েতো ওলাব লাগিব পানীটো ইমান আপোনাৰ মেচিনে কিমান পানী ওলাব খুব বেছি 20-30 হাজাৰ লিটাৰ ডেইলি ডেইলি মানে কি আমাৰ ঘৰতে লাগে 6-7 হাজাৰ লিটাৰ 7-8 হাজাৰ লিটাৰ লাগে বুজি পালাক এতিয়া কাৰোবাক হোটেলত দিব লাগে কাৰোবাৰ দিব লাগে মানুহ ঘৰতে এতিয়া কাষৰ ঘৰৰ মানুহকেইটাই হাহাকাৰ পানী কিন্তু মূল কথাটো হৈছে এইসমূহ ডিপ বৰিঙৰ ফলস্বৰূপে অঞ্চলসমূহৰ ওচৰ চুবুৰীয়া যিসমূহ টিউবৱেল আছিলে বা অন্যান্য যিসমূহ পানী যোগান ব্যৱস্থা আছিলে সেইসমূহ সম্পূৰ্ণৰূপে বহি গৈছে অৰ্থাৎ পানীৰ যি গভীৰতা সেই গভীৰতা তললৈকে নামি গৈছে তাৰ ফলত সেই অঞ্চলবাসীৰ অসুবিধা হৈছে সেই কথাটো সঁচা নে মিছা বৰিঙৰ কাৰণেতো ই হোৱা নাই না বৰিঙৰ লেয়াৰটো বেলেগ থাকে
কুঁৱাৰ বেলেগ কুঁৱা আছে 20 ফুটত 30 ফুটত হেনহান পানী শুকে যায়, সেইটো টাইমত পানী শুকে যায়, সকলোৰে প্ৰব্লেম হয় পানীৰ কাৰণে। একদিন আৰু যদি পানী আপোনালোক নেদে আমি আৰু কবা কোনোবা পানী খুজিলে 4-5 দিন দিব নোৱাৰোঁ। নিজাববীয়াকৈ ব্যক্তিগতভাৱে তেওঁলোকে পানী বিক্ৰী কৰি আহিছে, তেওঁলোকে কৈছে যে তেওঁলোকক জি এম চিয়ে অনুমতি দিছে, গতিকে তেওঁলোক বৈধ ৰূপত তেওঁলোকে পানী বিক্ৰী কৰি আহিছে, এতিয়া সেয়া জনাব পাৰিব মেয়ৰ গৰাকীয়ে। আমি ধন্যবাদ জনাইছো দুয়োগৰাকী সাংবাদিককে। আজি রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরু আর রাজস্থান রয়্যালসর মরণ পঞ্জুস। গুজরাটের নরেন্দ্র মোদী স্টেডিয়ামত এলিমিনেটর ম্যাচত মুখামুখি হব দুইটা দল। আজির খেল জয়লাভ করলে প্রথম কোয়ালিফায়ার ম্যাচত পরাস্ত হওয়া দল তথা সানরাইজার্স হায়দ্রাবাদের বিরুদ্ধে খেলার সুবিধা পাব দলটোয়ে। আনহাতে পরাস্ত হলে মখিমুর হব আই পি এলর ফাইনাল খেলার পথ। আই পি এলর পয়েন্টর তালিকা তৃতীয় স্থানত থাকা রাজস্থান রয়্যালস আর চতুর্থ স্থানত থাকা রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুর মাজত হব এলিমিনেটর ম্যাচখন। লক্ষণীয়ভাবে প্রথম অবস্থাত পয়েন্টর তালিকাত অন্তিম স্থানত থাকা আর সি বিয়ে শেহতীয়াকৈ ক্রমাগত ছখনকৈ খেলত জয়লাভ কৰি তালিকাৰ চতুৰ্থ স্থান লাভ কৰি প্লে অফ খেলাৰ সুযোগ লাভ কৰে। দলটোৰ বিৰাট কোহলিয়ে সৰ্বাধিক 708 ৰাণ কৰি অৰেঞ্জ কেপৰ দাবীদাৰ হৈ আছে। আৰ চি বিৰ বিপৰীতে টুৰ্ণামেণ্টৰ আৰম্ভণিতে চমকপ্ৰদ প্ৰদৰ্শন দেখুওৱা সঞ্জু ছেমছন নেতৃত্বাধীন ৰাজস্থান ৰয়েলছে প্ৰথমে ছখনকৈ খেলত জয়লাভ কৰি তালিকাৰ শীৰ্ষত আছিল, যদিও পৰৱৰ্তী সময়ত 5খনকৈ খেলত পৰাজয়েৰে পইণ্টৰ তালিকাত তৃতীয় স্থানত সন্তুষ্ট থাকিবলগীয়া হ'ল। অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগ প্ৰথম অৱস্থাত বিৰাট কোহলিক চেৰাই সৰ্বাধিক ৰাণেৰে অৰেঞ্জ কেপৰ দাবীদাৰী হৈ পৰিছিল, যদিও পরবর্তী সময়ত স্থানের অবনমন ঘটে। বর্তমান 531 রানে অরেঞ্জ কেপর তালিকা চতুর্থ স্থানত আছে রিয়ান পরাগ। রাজস্থান রয়্যালস তথা রিয়ানের আজির খেল হব অতি গুরুত্বপূর্ণ। আজির খেল জয়লাভ করলে রাজস্থান রয়্যালসর দ্বিতীয়বারের চ্যাম্পিয়ন হওয়ার সম্ভাবনা থাকিব। আনহাতে 9 বারক প্লে অফলে যাওয়া তথা 3 বারক রানার্স আপ হওয়া আর সি বির আজির খেল হব এই বর্ষের আই পি এল খিতাব দখলের অন্তিমটি সুযোগ। ইপিনে প্রথমটো দল হিসাবে কলকাতা নাইট রাইডার্সে এই বর্ষের আই পি এলর ফাইনালত প্রবেশ করেছে। মঙ্গলবারে আই পি এলর কোয়ালিফায়ার ম্যাচত সানরাইজার্স হায়দ্রাবাদের বিরুদ্ধে কলকাতা নাইট রাইডার্সে 8 উইকেটত জয়লাভ করেছে। খেলখনত প্রথমে বেটিং করে 19 ওভার 3টা বলত আটাইকেইটাতে উইকেট হেরায় 159 রান সংগ্রহ করে। প্রত্যুত্তরত কলকাতা নাইট রাইডার্সে 2টা উইকেট হেরায় নির্ধারিত লক্ষ্যত উপনীত হয়। কে কে আর ফাইনালত প্রবেশ করার বিপরীতে এস আর এইচর সম্মুখত আছে প্রথম এলিমিনেটর ম্যাচত জয়লাভ করার দলটির খেলার সুযোগ। ইয়াৰে সৈতে লাইভ আৰু পাবি ডাইলছ নমস্কাৰ।